হেল্ল' ফ্ৰেণ্ডছ, মোৰ নতুন এটা ভিডিঅ'ত সকলোকে স্বাগতম জনাইছোঁ। আৰু আজি মই বনাব লৈছোঁ ভাপৰ পিঠা, যাৰ কাৰণে মই সৰু সৰুকৈ 3টামান নাৰিকল লৈ লৈছোঁ। নাৰিকল দিলে খুব ভাল লাগে। আৰু কেৰাহীত অকণমান মই আধা কেজিমান চাউলৰ গুড়ি লৈ লৈছোঁ, আৰু চাউলৰ গুড়িখিনিও অকণমান ইয়াতে ভাজি ল'ম, কাৰণ সেমেকা হৈ থাকেতো, গতিকে ভাজি লৈছোঁ। এতিয়া ভাজি লোৱা চাউলৰ গুড়িত আধা কাপমান মই চেনি মিক্স কৰিছোঁ আৰু অলপমান নিমখ দিছোঁ, আৰু এইখিনি মই এতিয়া ধুনীয়াকৈ সানিম। সানা হৈ গৈছে অলমষ্ট। এতিয়া অলপ পানী দি লৈছোঁ, পানী দি পেলাই অকণমান আঠা জাতীয় কৰি লৈছোঁ। দেখিছেনে, মিক্সাৰখিনি ৰেডি হৈছে। বেছি পানী নিদিব, অলপ ঝৰঝৰা টাইপ ৰাখিব। আৰু ইয়াতে মই নাৰিকলখিনি মিক্স কৰি দিছোঁ। ৰেডি হৈ গ'ল মোৰ মিক্সাৰখিনি। এতিয়া কুকাৰত অলপমান পানী দি ল'ব, পানী দি পেলাই চিটিটো এৰাই ল'ব আৰু গৰম হ'ব দিব। এতিয়া এইটো বস্তু দেখিছেনে, এইটো অলপ আনকমন হয়, এইটো অনলাইনত পাই যাব বাৰু। অনলাইনত আপোনালোকে পুট্টু মেকাৰ বুলি মাৰিব, যদি দৰকাৰ হয় তাৰ পৰা ল'ব পাৰিব। আৰু এইটো দি বনোৱা হয়, আমি বনাওঁ ভাপৰ পিঠা। আৰু এই মিক্সাৰখিনি এতিয়া এইটোত দি লৈছোঁ ধুনীয়াছে। এতিয়া মই এইটো কুকাৰৰ চিটিৰ জেগাত লগাই দিম। আৰু 2 মিনিটমান, এইটো দিয়াৰ পিছত আপোনালোকে 2 মিনিটমান ৰাখিব মাত্ৰ, আৰু দেখা পাবই ভাপ ওলোৱাই। এতিয়া 2 মিনিটমান পাছত মই ওলাই লৈছোঁ। আৰু চাওক এতিয়া কি ধুনীয়াকৈ পিঠা হৈ গ'ল। দেখিছেনে, ইমান ধুনীয়া লাগিছে। আৰু এটা বনাই দেখাইছোঁ মই আৰু আকৌ। মিক্সাৰখিনি ধুনীয়াকৈ দি ল'ব, আৰু বেছি হেঁচি নিদিব ইয়াতে। ওপৰে অলপমান শ্বেপ দি দিব খালি, বাছ। বেছি টাইম নালাগে হওঁতে। গধূলি চাহৰ লগত বা ৰাতিপুৱা চাহৰ লগত খাবৰ কাৰণে খুব ভাল। চাব পাৰিছে, অলপ সময়তে আমাৰ পিঠা বনি ৰেডি হৈ গ'ল। গতিকে আশা কৰিছোঁ আপোনালোকে ভাল পাইছে ভিডিঅ'টো চাই। লগতে কমেণ্টত জনাব কেনেকুৱা হৈছে, আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব।